চৰকাৰৰকৰণ নে এইভ কাৰ্যক্ৰম নকৰোঁ যা আম কলা সংস্কৃতি পৰিচয় হ'ল কলা সংস্কৃতিশাৰ পিচয় নহয় বৰ বৰ কোঠা ঠিক অঁ আপোনাৰ ডেভলপ কৰোঁ কিন্তু যোন পুৰুণা কলাৰ ৰছে পুৰুণা সংস্কৃতি ৰ যা কৰিব কথা প্ৰদুন বাবু মতে যদি স্থানান্তৰ কৰা যায় নষ্ট হৈ যাব বা ভাঙি যাব এমি আশংকা কৰা যাওঁ কিন্তু তাৰ সমাধান হ'ব যে পদ্মবিভূষণ সুদৰ্শন বাবু কৈছে যে সেই জাগা ৰহিব কিন্তু শহর সৌন্দর্য করা সে প্রস্তাব তাঁর পাখে সরকার তাঁর সহ বর্তমান সময় আলোচনা করা দরকার কিংবা আপনার পরামর্শ কি বিোধী দলগুলি পরামর্শ নেওয়ার দরকার যে বিোধ করছেন এবং যে সে পরামর্শ নেওয়া দরকার তাপরে নিপত্তি নেবে আমর্শ ন যে স্থপতি অনে হ্যাঁ ভাবে সেই ঠিক ভাবে রয়েপার আপনার দেখি বিগত কিছু দিন কিছু বর্ষ পর্বে নবীন নিবাসু ৰোড বংকেই পাৰিম এনে ৰোডটো বুলি পাৰি কিন্তু ওচাৰ এক প্ৰচিদ্ধ জাগা ওচাৰ এক কলা সংস্কৃতিৰ গোটেই মুখ্য পিণ্ড যা কওঁ প্ৰদ্যুন্ন ভাই আম পাইক বিদ্ৰোহৰ গোটেই স্মাৰকী কহিলে মানে অত্যুক্ত হ'ব নাই সেইটাই তাক বাৰম্বাৰ পৰিৱৰ্তন কৰি তাক জাগা চেঞ্জ কৰি তাক ইৱল ভুবনে নুহ সাৰা ও মনৰ আঘাত আচিব এইভি কাৰ্যু চৰকাৰ পূৰা ইয়ে কৰো নচেত এই আন্দোলন খালী ভাৰতীয় জনতা পাৰ্টি বা কংগ্ৰেছ দলৰ নোহোৱা এই আন্দোলন সাৰা ভূৱনেশ্বৰ বাছীৰ কাৰণ যা দলৰ আন্দোলন হ'ব নে লোকৰ আন্দোলন হ'ব এটা আপোনালোকে পট্টনা যি কথা আজি আপোনাৰ বৰিষ্ঠ নেতা সুৰ ৰাউতৰায় বিধায়ক যে কিছু অণও অফিচৰ ইয়ে গোটেই কাৰসাদী সেই আমি বুজি পাৰো যে অণ অড়ীয়া অফিচৰ স্বাৰ্থ কণ ৰ ঘোড়া অভিযোগ কৰাৰ্থি আপোনাৰ সৌন্দৰ্যকৰণৰ কংগ্ৰেছ পাৰ্টি কোনো অসুবিধা নাই ভূৱনেশ্বৰ যদি সৌন্দৰ্যকৰণ হব তুবনেশ্বৰ বা খুচি ৰ কিন্তু কয় যদি গোটেই নবীন পট্টনা জনে নবীন পটনা যদি ভুবনেশ্বর এয়ারপোর্ট পাখ জায়গা কু গোট জায়গা কু সম্পূর্ণ রূপে বন্ধ করি দিযা যাই জনে লোকর সিক্যুটি পা যদি সেটি রোড বদলিকি যাইপারি তাহলে যেতবেশার ঐতিহ্য কথা আসে যেতবাল ভুবনেশ্বরী ভাওয়বেগর কথা আসে সেটি কই সৌন্দর্যকরণ সে রাস্তা বদলিকি যাইপার নাই ଯଦି ସେଠି ଓଭରବ୍ରିଜର କଥା ଉଠୁଛି ତାହେଲେ ଓଭରବ୍ରିଜ୍ ଉପରେ ଯାଇ ମଧ୍ୟ କ'ଣ ଆମେ ପ୍ରପର ପ୍ଲାନିଂ କରିକି ଓଡ଼ିଆର ଐତିହ୍ୟ ଯୋଉ ଅଛି ତାକୁ ବଞ୍ଚାଇ ରଖି ତାପରେ ସୌନ୍ଦର୍ଯ୍ୟକରଣ କରିପାରିବା ନାହିଁ ଆପଣ ବାଙ୍ଗାଲୋର ଯାଆନ୍ତୁ ଆପଣ ହାଇଦ୍ରାବାଦ ଯାଆନ୍ତୁ

ରିହାତି ରୂପେ ଯେତେବେଳେ ଯୋଉ ଲୋକ ଦାୟିତ୍ୱରେ ଅଛି ଯଦି ସିଏ ଓଡ଼ିଆ ଲୋକ ନୁହେଁ ବୋଧହୁଏ ମନ ହଉଛି ସିଏ ଯେଉଁଭଳି ଭାବରେ ନିଷ୍ପତ୍ତି ସବୁ ନଉଛନ୍ତି ଓଡ଼ିଆର ଐତିହ୍ୟକୁ ନଷ୍ଟ କରିବା ପାଇଁ ତାହେଲେ ଆମେ ନିଶ୍ଚିତ ରୂପେ କହିବା ଯେ ଓଡ଼ିଆର ସ୍ୱାଭିମାନ ଓଡ଼ିଆର ଅଭିମାନ ସେମାନେ ବୁଝନ୍ତି ନାହିଁ